ইউটিউবত মন্ত্ৰীৰ বাতৰিৰ ভিডিঅ' আপলোডক লৈ থানাত গোচৰ। মন্ত্ৰীৰ গোচৰৰ পিছত সাংবাদিকক মাতি নি ঘণ্টা ধৰি সোধা পোছা। হয়, ঠিকেই শুনিছে। ৰাজ্য চৰকাৰৰ প্ৰভাৱশালী মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিৰুদ্ধে সম্প্ৰচাৰিত এটা বাতৰি ইউটিউবত আপলোড কৰাৰ পিছতেই ডি ৱাই 365ৰ সাংবাদিক কনচাল্টিং এডিটৰ অতনু ভূঞাৰ বিৰুদ্ধে পল্টন বজাৰ থানাত গোচৰ ৰুজু কৰিছে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই। আৰু ইয়াৰ পিছতেই তৎপৰ আৰক্ষী ছাব্বাছ পল্টন বজাৰ আৰক্ষী। ইউটিউবত আপলোড কৰা ভিডিঅ'ক লৈ ততাতৈয়াকৈ সাংবাদিকক মাতি নি আপোনালোকে ঠিকেই সোধা পোছা কৰিছে। সিদ্ধাৰ্থ ভট্টাচাৰ্য এটা গোচৰ ৰুজু কৰিছিল। তেওঁ কৈছিল যে মই ইউটিউব চেনেলত ভিডিঅ' এটা আপলোড কৰিছিলোঁ, যে সেই ভিডিঅ'টো ভুৱা আৰু তেওঁক মানে মই ক্ষতি কৰিছোঁ, তেওঁক সন্মানত আঘাত আনিছোঁ বুলি কৈছিল। আজি মোক তাত সোধপোছ কৰিলে। সোধপোছৰ অন্তত আৰক্ষীক মই অৱগত কৰিলোঁ যে সেই ভিডিঅ'টো অলৰেডি মোৰ 24 ঘণ্টাৰ অনুষ্ঠানত ডি ৱাই 365ত সম্প্ৰচাৰ হৈছিল। সেই ভিডিঅ'টোৱে মই ইউটিউবত আপলোড কৰিছিলোঁ। কিন্তু গোচৰ দাখিল কৰা একেজন মন্ত্ৰীৰ বিৰুদ্ধেই পদ বন্ধ ভূমি দখলৰ গোচৰ পল্টন বজাৰ থানাত, উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ অমান্য কৰাৰো গোচৰ মন্ত্ৰীৰ বিৰুদ্ধে। কিন্তু মন্ত্ৰীৰ বিৰুদ্ধে তদন্তৰ নাম গোন্ধেই নাই পল্টন বজাৰ আৰক্ষীৰ। কিন্তু সাংবাদিকক মাতি নি ঘণ্টা ধৰি বহুৱাই ঠিকেই সোধা পোছা একেখন আৰক্ষী থানাৰ। আপোনাক হয়তো মনত পেলাই দিয়াৰ প্ৰয়োজন নাই যে পল্টন বজাৰ থানাৰ অন্তৰ্গত উলুবাৰীত এটা আৱাসিক এলেকাত সাগৰ বিচ প্লেচ নামৰ অট্টালিকাটো দখল কৰাৰ চেষ্টা চলোৱাৰ গুৰুতৰ অভিযোগ আছে মন্ত্ৰীৰ বিৰুদ্ধে। আনকি অট্টালিকাটোলৈ যোৱা প্ৰৱেশ পথটো বহুবাৰ বন্ধ কৰি দি অট্টালিকাৰ অন্য আৱাসিক অসুবিধাত পেলোৱাৰ গুৰুতৰ অভিযোগ আছে মন্ত্ৰীৰ বিৰুদ্ধে। এই বিষয়টোক লৈ উচ্চ ন্যায়ালয়ত তৰা গোচৰ মৰ্মে চৰ্ত সাপেক্ষে পদটো ব্যৱহাৰৰো অনুমতি ইতিমধ্যেই প্ৰদান কৰিছে ন্যায়ালয়ে। কিন্তু মন্ত্ৰীয়ে এই বিষয়টোক লৈ বহুবাৰ পদ বন্ধ কৰি আৱাসীসকলক অসুবিধা দিয়েই আহিছে। প্ৰশ্ন উঠে, মন্ত্ৰীৰ বিৰুদ্ধে ভূমি দখলৰ অভিযোগ মইমতালিক লৈ নিৰ্লিপ্ত কিয় চৰকাৰ? কিয় সকলো জানিও নিৰ্বিকাৰ হৈ আছে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল? একেখন চৰকাৰৰ দিনত মন্ত্ৰীৰ বাবে আইন বেলেগ নেকি? সাধাৰণ মানুহ সাংবাদিকৰ বাবে আইন কানুন বেলেগ নেকি? ভূমি দখল পদ বন্ধ কৰাৰ অভিযোগৰ পিছতো সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিৰুদ্ধে তদন্ত আগনাবাঢ়ে, কিন্তু সাধাৰণ মানুহ কিংবা সাংবাদিকৰ বিৰুদ্ধে গোচৰ দিলেই আৰক্ষী জঁপিয়াই পৰে। খেনুক দেখি ৰান্ধে বাঢ়ে, খেনুক দেখি দুৱাৰ বান্ধে নীতি নেকি চৰকাৰৰ? এয়াই আছিল নেকি মুখ্যমন্ত্ৰীয়ে কোৱা শূন্য সহনশীলতাৰ নীতি? মন্ত্ৰীৰ ক্ষেত্ৰত শূন্য নহয়, 100% সহনশীল নেকি মুখ্যমন্ত্ৰী সোণোৱাল, ৰাজ্য চৰকাৰ? নিউজ ডেস্ক ৰিপৰ্ট, ডি ৱাই 365।